নাহৰকটীয়াৰ ৰেলৱে ষ্টেচনত বৃহৎ পৰিমাণৰ লালিগুৰ জব্দ। নাহৰকটীয়াৰ একাংশ অসাধু চক্ৰই চৰকাৰী নিষেধাজ্ঞাকো বুঢ়া আঙুলি দেখুৱাই দীৰ্ঘদিন ধৰি ৰমৰমীয়াকৈ চলাই আছে লালিগুৰৰ ব্যৱসায়। শুকুৰবাৰে এক গোপন সূত্ৰৰ পম খেদি আবকাৰী বিভাগ আৰু নাহৰকটীয়া আৰক্ষী বিষয়া ভাস্কৰ শইকীয়াৰ নেতৃত্বত নাহৰকটীয়াৰ ৰেলৱে ষ্টেচনৰ গুদামৰ পৰা প্ৰায় 100ৰো অধিক লালিগুৰ ভৰ্তি বেগ জব্দ হয়। ইফালে জব্দ হোৱা লালিগুৰখিনিৰ মূল্য কেইবালাখ টকাৰ বুলি জানিব পৰা গৈছে। আনহাতে এই বৃহৎ পৰিমাণৰ লালিগুৰখিনি কোনে ক'ৰ পৰা বিক্ৰীৰ বাবে আনিছিল তাকে লৈ তদন্ত আৰম্ভ কৰিছে নাহৰকটীয়া আৰক্ষীয়ে। ओरिजिनल लेके आएगा तब उसको तब डिलीवरी होगा। नाम लिखा से नहीं है पाने वाले का नाम धरव पड़ा ना আমাৰ সভা আছিলে, তেখেতে আমাক নিৰ্দেশ দিছিলে যিবিলাক ইলিগেল গুড় ইতিমধ্যে আমি নাহৰকটীয়াত দুটা গুদাম বন্ধ কৰি দিছোঁ আৰু তেখেতসকলক সকীয়াই দিছোঁ যে এইবিলাক কৰিব নালাগে। যিহেতু বহুত আপোনালোকে জানে গোলাঘাটত আমাৰ বহুত মানুহ মৰি গৈছে, নিজৰ ভাই ককাইৰ দৰে তেখেতসকল মৰাৰ পিছত আমি লালিগুৰ আমাৰ দোকানবিলাকত বন্ধ কৰি দিছোঁ। আমি নাহৰকটীয়াত আমি ইতিমধ্যে দুটা বন্ধ কৰিছোঁ আৰু আমি ইয়াত গম পাইছোঁ যে ষ্টেচনতো মানে গুদামত ৰাখে। ইতিমধ্যে আমাৰ বহুতে সহায় কৰিছে, যেনেকুৱা আমাৰ ষ্টাফ ৰিপৰ্টাৰসকলেও যথেষ্ট সহায় কৰিছে, দিনে ৰাতি আমাক সহায় কৰিছে। আমাৰ নাহৰকটীয়া থানা আৰু এক্সাইজ ডিপাৰ্টমেণ্ট আৰু আমাৰ ইয়াৰে যিজন হেৰি চাৰ্কল অফিচাৰ তেখেতেও আমাক সহায় কৰিছে। আমি আজি সক্ষম হ'বলৈ পাৰিছোঁ যে ইয়াত হেৰি 67 আছে, 68 এইখিনি মই ক'ব নোৱাৰিম, যিটো মানে জোখা নাইতো, বহুত লাখ টকাৰ হ'ব। মানে এইটো বাহিৰৰ পৰা আহে, গুৱাহাটী বা ওচৰ পাঁজৰ নহয়, এইটো বাহিৰৰ পৰা আহে আৰু কোনোবাই মানে পঠিয়াই দিয়ে বুলি কৈছে। আৰু ইতিমধ্যে হোজাইত থকা বুলি আমি গম পাইছোঁ, আজি হোজাইৰ পৰা আহে। এইখিনি আমি এতিয়া এক্সাইজ আৰু পুলিচ বিভাগে আমি জব্দ কৰিলোঁ, তেখেতসকলৰ তত্ত্বাৱধানতে ইয়াতে ৰখা হ'ব, যিহেতু আমাৰ গুদামৰ অলপ দিগদাৰ, যিহেতু এখেতসকলৰ তাতে ৰাখিম আৰু আমি ইতিমধ্যে কেমিকেলৰ কাৰণে আমি পঠিয়াম, পুলিচ বিভাগেও পঠিয়াব, আমিও পঠিয়াম। সকলোকে আমি ধন্যবাদ জনাইছোঁ যে কি আছে, কি আছিলে ইয়াত গুড় আছে, কি গুড় এইটোতো হেৰি গুড় হয়, কি গুড় হয় এইটো লালিগুড়। আপুনি কি হয় ষ্টেচনত, আপুনি ষ্টেচনত কি হয় বুকিং কিলাক, আপুনি এইটো লালিগুড় যে এনেকৈ আনিছে আপুনি আগত গম পাইছিলে মানে? গম মানে ইয়াৰ কাগজটো এই বেগৰ ভিতৰতে থাকিব। লালিগুড় এতিয়া বৰ্তমান নিষিদ্ধ গম পায় আপুনি এইটো, এইটো গম নাই। আপোনালোকে চোৱা নাছিলে নেকি ট্ৰেইনৰ পৰা কি নাম আছে, আপোনালোকে বস্তুটো চোৱা নাছিলে নেকি ট্ৰেইনত? চাওক, মই এতিয়া টিকেটে দিম নে এইফালে যাম, টিকেট দি আছোঁ, সেইকাৰণে গুদামত ভৰাই দিছে ৰাতিপুৱা আমি কাগজ চাই সেইটো তেতিয়া পোৱা নাই। কিমান বেগ হ'ব, অনুমান কিমান বেগ হ'ব? 50 বেগৰ ওপৰত আছে। নাহৰকটীয়াৰ পৰা আছিফ ইকবাল, অসম টুডে।